বিহত ডিং অঞ্চলৰ ঐতিহ্যমণ্ডিত এই শ্ৰী শ্ৰী জগন্নাথ মন্দিৰত আজিৰ পৰা 46 বছৰ আগতে এই নামভাগৰ জন্ম হৈছিল আৰু একাধিক্ৰমে আজিলৈকে এই চলি আহিছে। তদুপ আমিও এই বছৰো পূৰ্বৰ উত্তৰে এইবাৰ পাঁচদিনীয়া কাৰ্যসূচীৰে এই নামভাগ আৰম্ভ হৈছে। আজিৰ পৰা 51গৰাকী নাম লগোৱাৰে শুভাৰম্ভ ঘটোৱা এই নামভাগ আজিৰ পৰা 5 দিনৰ পিছত অন্ত পৰিব। ডিঙৰ এই শ্ৰী শ্ৰী জগন্নাথ মন্দিৰত 1977 চনৰ পৰাই 24 পহৰ অখণ্ড নাম কীৰ্তন চলি আহিছিল, তেতিয়াই আৰম্ভণি হৈছিল। পৰৱৰ্তী পৰ্যায়ত এই অখণ্ড মহানামভাগ 32 পহৰলৈ পৰ্যৱসিত হৈছে আৰু তাৰেই এক গুণ গৰিমা আমাৰ ঢিং অঞ্চলত বিস্তাৰিত হৈ আছে। সকলো বৈষ্ণৱ ভকত বৈষ্ণৱে ইয়াতে সমবেত হৈ আজি আমাৰ ইয়াত 32 পহৰ অখণ্ড নামভাগ আৰম্ভ হৈছে।